ধোঁয়াচাঙৰ অসম চৰকাৰৰ জল জীৱন মিছন আঁচনি, হৰ ঘৰ নল হৰ ঘৰ জল, সেই কথা কেৱল ৰখি গ'ল বেনাৰ পোষ্টাৰত। হৰ ঘৰ নল হ'ল কিন্তু হৰ ঘৰ জল আজিলৈকে আহি নাপালে। একমাহ আগতে নল স্থাপন কৰিলে কিন্তু জল আহি নাপালে আজিলৈ। ৰহাৰ গড়মাৰিত এই দৃশ্য, ৰহাৰ গড়মাৰিৰ দৃশ্য, ৰহাৰ গড়মাৰিৰ প্ৰতিঘৰ যি জল জীৱন মিছন, যি হৰ ঘৰ নল হৰ ঘৰ জল যি আঁচনি, সেই আঁচনিৰ অধীনত সকলোৱে নলটো নল পালে কিন্তু আজিলৈকে জল নাপালে। এই নল স্থাপন কৰা প্ৰায় এমাহেই হ'ল। হয়, পানী কানেকশ্যনটো দিলে, পানীহে অহা নাই এতিয়ালৈকে। তেতিয়া আহে আৰু আজিলৈকে পানী অহাই নাই? নাই, পানী অহাই নাই। আপোনালোকে অভিযোগ উঠাইছেনে, আপোনালোকে কৈছেনে কাৰোবাক? যে মানে যিসকলে পুতিবলৈ আহে তেখেতলোককে চিনি পাওঁ, তেখেতলোককে জনাইছোঁ বোলো পানীটো সোনকালে আহিলে ভাল হয়। তেওঁলোকে কি কয়? অহা নাই, হ'ব বাইদেউ, দিম, কানেকশ্যন হ'ব আৰু, এনেকৈ কয়। আমাৰতো এক নম্বৰ ৱাৰ্ড পৰে গড়মাৰি, কিন্তু এমাহটো বেছি হৈ গ'ল এতিয়ালৈকে পাইপ যি পুতিলে, এতিয়ালৈকে কোনো পানী বাকী কামৰ ব্যৱস্থা একোৱেই নাই। গতিকে এতিয়া কেতিয়া হ'ব, কেতিয়া হ'ব, আমিতো বাট চাই আছোঁ সদায়। একমাহ অতিক্ৰম কৰিলে, একমাহ অতিক্ৰম কৰিলে অভিযোগ কৰিছে নেকি পানী? অভিযোগটো একো কৰা নাই, কিন্তু তেওঁলোকে কৈছিলে যে এসপ্তাহৰ ভিতৰতে হৈ যাব, কিন্তু এসপ্তাহৰ পৰা এতিয়াতো এমাহৰ পাছত মানুহে দেখা নাপাওঁ, আজিলৈকে কাম নাই। হৰ ঘৰ নল হ'ল কিন্তু হৰ ঘৰ জল নহ'ল, জল নহ'লে। অঁ,